তো হে গাইজ, আজি এই সৰু ভিডিঅ'টোৰ জৰিয়তে আপোনালোকক এটা কথা ক'ব ওলাইছোঁ। গাইজ, আমাৰ অসমৰ গৌৰৱ সাহিত্যিক আন এজন ব্যক্তি আমাৰ মাজত নাই। গাইজ, তেওঁ এজন আমাৰ অসমৰ আৰু ভাৰতবৰ্ষৰ গৌৰৱৰ সাহিত্যিক এজন আছিল, সাহিত্যিক গাইজ। তো বহুত দুখ লাগিল কথাটো শুনি। তেওঁৰ নাম হ'ল স্বৰ্গীয় লক্ষ্মীনন্দন বৰা। গাইজ, তেওঁৰ বিষয়ে অলপ মই ক'ম, যিহেতু আমাৰ অসমৰ গৌৰৱৰ এজন সাহিত্যিক আছিল, সাহিত্যিক। ষাঠিখনৰো অধিক কিতাপ লিখিছিল। তাৰ সেই ষাঠিখনৰ ভিতৰত পটল ভৈৰৱী এণ্ড কয়কল্প, এই দুখন কিতাপত তেওঁ এৱাৰ্ড পাইছিল। আৰু তেওঁ ফৰ্থ ইণ্ডিয়ান চিভিলিয়ান এৱাৰ্ডো পাইছিল, ফৰ্থ ইণ্ডিয়ান চিভিলিয়ানৰ এৱাৰ্ড পাইছিল। লগতে গাইজ, তেওঁ আমাৰ অসমৰে নহয়, আমাৰ ভাৰতবৰ্ষৰো তেওঁ সাহিত্যিক আছিল। তেওঁ আমাৰ কাৰণে গৌৰৱশীল ব্যক্তি আছিল এজন। বহুত দুখ লাগিল কথাটো শুনি গাইজ। আৰু গাইজ, তেওঁক 2015 চনত ভাৰত চৰকাৰৰ পৰাও পদ্মশ্ৰী বঁটাৰে তেওঁক সন্মানিত কৰা হৈছিল। তেওঁ আমাৰ অসম আৰু ভাৰতৰ কাৰণে এজন গৌৰৱৰ ব্যক্তি আছিল। আৰু আমাৰ পৃথিৱীখনৰ পৰা বহুতো ভাল ভাল মানুহ গুচি যাই আছে। এই কেইদিনমান আগতো হোমেন বৰগোহাঁই ছাৰ, স্বৰ্গীয়, তেওঁ বহুত মোৰ বহুতো বেয়া লাগিছিল গাইজ। আৰু আজি যিহেতু 3 জুন, আজিও এটা দুখৰ খবৰ শুনিলোঁ গাইজ, তেখেতো গুচি গ'ল। নাজানো আৰু কি হ'ব। আৰু তেওঁৰ জন্ম হৈছিল 1932 চনত, চনৰ 15 জুনত। আৰু তেওঁ স্বৰ্গীয় হ'ল 3 জুন। লক্ষ্মীনন্দন বৰা ছাৰ সাহিত্যিকৰ লগে লগে চুটি গল্পৰো এজন জনপ্ৰিয় আছিল। তো গাইজ, স্বৰ্গীয় লক্ষ্মীনন্দন বৰা ছাৰৰ আত্মাটো তাতে চিৰশান্তি পাওক, মই এইখিনি কামনা কৰিলোঁ গাইজ। ধন্যবাদ।